সুস্থ অসম ড্রাগস মুক্ত অসম ড্রাগসৰ বিৰুদ্ধে ব্যতিক্ৰমী পদক্ষেপ দুই যুৱকৰ ড্রাগস মুক্ত অসম গঢ়াৰ বাবে জাগিৰোডৰ হিতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ উদ্যোগত দুগৰাকী যুৱকে সম্পূৰ্ণ এমাহ ভ্ৰমণ কৰিলে সমগ্ৰ অসম চাইকেলেৰে 2500 কিলোমিটাৰ ভ্ৰমণ যুৱকদ্বয়ৰ সোমবাৰে সামৰণি পৰা চাইকেল ভ্ৰমণৰ অন্তত দুই যুৱকে জাগিৰোডৰ মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন কৰে আমি এইটো যাত্ৰাটো ষ্টাৰ্ট কৰিছিলোঁ আপোনাৰ 18 ফেব্ৰুৱাৰী যেতিয়া অসম দুগ্ধ উৎপাদন সমিতিৰ পৰা আজি আমি 25 দিন হ'ল আমি আজি পাইছোঁ জাগিৰোড আমি টোটেল আপোনাৰ 2500 কিলোমিটাৰ কৰিলোঁ চাইকেলিং এইটো আমাৰ মেইনলি কেম্পিং আছে এণ্টি ড্ৰগছ ড্ৰগছ মুক্ত অসম কৰি আমি ওলাইছিলোঁ আমি দুজন যুৱক আজি আমি আহি পাইছোঁ আৰু আপোনাৰ কি কয় আমি তিল আপোনাৰ শান্তিপুৰ ধলাচদিয়া গৈছোঁ এফালে আপোনাৰ লৱাৰ আছাম বঙাইগাঁও এনেহৈ আমি ব্ৰহ্মপুত্ৰ ৰিভাৰটো 3 বাৰ ক্ৰছ কৰিলোঁ ধলাচদিয়া আপোনাৰ কি কয় বগীবিল হৈ আজি নন নাৰায়ণ সেতু সেইটোৰ পৰা পাৰ কৰিলোঁ আজি 25 দিন আহি পাইছোঁ আমি ভাবোঁ কি আমি আমাক চাই দুজন আৰু 4জন এনেকুৱা ল'ৰা ওলাব আৰু যোনটো আমাৰ ড্ৰগছ আছে ইয়াৰ বিৰুদ্ধে এটা ভাল কেম্পিং কৰিব ঘৰত বহি টিভি চাই নহ'ব ওলাব লাগিব আমাৰ ল'ৰা ছোৱালী এইটো এটা বহুত ডাঙৰ কেম্পিং হ'ব লাগে আৰু আমি ভাবোঁ কি নেক্সট 1 ইয়াৰ্ছৰ অসমৰ যোনটো ড্ৰগছ আছে এইটো শেষ হৈ যাব আমি নিউজত চাব নালাগে কি ড্ৰগছ আছে বুলি ইমানেই ক'ব পাৰিম মই দুই যুৱকক উষ্ম আদৰণি জাগিৰোড মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ ভুৱন চন্দ্ৰ নেওগ জাগিৰোড উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ দিব্যজিৎ নেওগ তিৱা স্বায়ত্তশাসিত পৰিষদৰ সদস্য খগেন দাস আৰু হিতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ অধ্যক্ষ ৰঞ্জীৱ শৰ্মাৰ লগতে জাগিৰোড মহাবিদ্যালয়ৰ পৰিয়ালৰ সুস্থ অসম ড্ৰাগছ মুক্ত অসম হিতাজখলাৰ শ্লোগান যদিও হিতাজখলাৰ শ্লোগান মাননীয় মুখ্যমন্ত্রী মহোদয়ের যে বলিষ্ঠ পদক্ষেপ সেই পদক্ষেপক আমি সঁহাৰি জনাই হিতাজখলাৰ বাকৰিৰ পৰা যোৱা আজিৰ পৰা প্ৰায় 25 দিন আগতেই 18 ফেব্ৰুৱাৰী তাৰিখে দুজন যুৱক হিতাজখলাৰ স্থানীয় যুৱকে জাগিৰোড এইখন জাগিৰোড মহাবিদ্যালয়ৰ ছাত্ৰ দুজনে গোটেই অসমখন চাইকেলেৰে পৰিভ্ৰমণ কৰিম বুলি ওলাই গৈছিলে আৰু সেই বাৰ্তা গোটেই অসমখনত যাওক চৰকাৰখনৰ যিটো ভাল পদক্ষেপ সেই পদক্ষেপ যাতে আমি ৰাইজৰ মাজত বিতৰণ কৰিব পাৰোঁ সেই অনুসৰি আজি সেই দুয়োজন যুৱদ্বয় ভাতৃদ্বয় আজি আহি আমাৰ জাগিৰোড কলেজত উপস্থিত হৈছেহি গতিকে আমি তেওঁলোকক আদৰিছোঁ জাগিৰোড কলেজতে আৰু তৃতীয়তে এইখিনিতে কওঁ যে এই যে যাত্ৰাকালত মাননীয় মুখ্যমন্ত্ৰীৰ যি শ্লোগান সেই শ্লোগানত যাত্ৰাকালত বিশেষকৈ হিতাজখলাৰ উদ্যোগত আৰু স্থানীয় মন্ত্ৰী মাননীয় পীযুষ হাজৰিকা মহোদয়ৰ সহযোগত এই যাত্ৰাত আমি ক'তো ল'ৰাখিনিয়ে ক'তো সমস্যাৰ সন্মুখীন হোৱা নাই তথা সহযোগ যথেষ্ট ক্ষেত্ৰত পাইছে জাগিৰোডৰ পৰা বিজয় পাল ঈশান নিউজ